18 দিনীয়া সাইকেল যাত্রা তেজপুরৰ পৰা কেদারনাথলৈ সাইকেল যাত্রা এজন অসমীয়া যুৱকৰ জীৱনত প্ৰথমবাৰৰ বাবে দীঘলীয়া সাইকেল যাত্রা কৰিছে তেজপুরৰ সৰকাগাঁৱৰ বিশ্বজিতনাথে 15 ছেপ্টেম্বৰত তেজপুরৰ পৰা সাইকেল যাত্রা কৰা যুৱকজন উপস্থিত হয় নলবাৰীত কেদারনাথলৈ যোৱাৰ সপোন দেখিছিল যুৱকজনে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ যুৱকজনে এই সপোনকে বাস্তৱ কৰিবলৈ সাইকেলৰে আৰম্ভ কৰিছে নিজৰ যাত্ৰা কলে যাব বৰ্তমান কেদারনাথ আচ্ছা বৰ্তমান মোৰ মনলৈ আহিছিল সপোনত দেখি বাবা কেদারনাথ যোৱা আৰু তাৰপিছতে মই সাইকেল যাত্ৰা কৰিবৰ কাৰণে সাজু হৈছিলোঁ বৰ্তমান কেদারনাথ 2200 কিলোমিটাৰ আৰু 15 দিন আমি মোৰ ঘৰ আৰ্থিকভাৱে দুৰ্বল আৰু মই 15 দিনমান পাছত যেতিয়া কেদারনাথ যোৱা সপোনটো দেখিছিলোঁ তাৰ 15 দিনমানৰ পিছত সপোন দেখাইছিলে বাবাই তুমি এনেকৈ নিয়া মানুহ এনে চাইকেল এখন দিব তেওঁ পিতেক মিষ্টাৰ ধননাথ তেওঁ মোক চাইকেলখন গিফ্ট কৰি দিছে বাবা কেদারনাথ ধামলৈ যাব আচ্ছা কি কি লৈছা লগত কি কি লৈছা লগত লৈছোঁ চাইকেল পান এটা পানী বটল আৰু লগতে বেগ আছে বেগবোৰ আছে মোৰ খোৱা কাপোৰ কানি ইমানেই ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথেৰে চাইকেল চলাই নিজ লক্ষ্যলৈ আগবাঢ়ি গৈছে যুৱকজন 2200 কিলোমিটাৰ দীঘলীয়া এই চাইকেল যাত্ৰা 18 দিনত সমাপ্ত কৰাৰ লক্ষ্য লৈছে যুৱকজনে নিশা হলেই মন্দিৰ বা পুলিচ থানাত ৰাতি টকতাই ৰাতিপুৱাই চাইকেল যাত্ৰা আৰম্ভ কৰে যুৱকজনে পবিত্ৰ কেদারনাথ ধামলৈ যাত্ৰা কৰা যুৱকজনক বিভিন্নজনে আগবঢ়াইছে সহায়ৰ হাত শুভেচ্ছা বাৰ্তা যাৰ বাবে এই যাত্ৰা সফল হ'ব বুলি জনাই বিশ্বজিতনাথে নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ প্ৰতিবেদন লোকেল 18